হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভাল। তো ৱেলকাম বেক টু মাই নিউ চেনেল এইচ ডিজ ব্লগ। তো আজি আমি উপস্থিত হৈছোঁ এই নলবাৰী পুলিচ ৰিজাৰ্ভ পেৰেড ফিল্ডত, য'ত হ'ব এ বি আৰু ইউ বিৰ ইণ্টাৰভিউ। তো এয়া ছোৱালী চাওক, এইটো হ'ল 3 নম্বৰ বেটছ, কাৰণ 2 নম্বৰ আৰু 1 নম্বৰক দেখিবই নাপালোঁ। তো সিহঁতক এতিয়া দৌৰিব দিব, আৰু এই ট্ৰেকটো হৈছে 200 মিটাৰৰ, য'ত হ'ব ছোৱালীৰ 8 পাক আৰু ল'ৰাৰ হ'ব 16 পাক। তো গুড লাক দিলোঁ এই গ্ৰুপটোক, বুজাই আছে যে কেনেকৈ কেনেকৈ দৌৰিব লাগে। আৰু ফিল্ডখন অলপ বোকা বোকা হৈছে কাৰণ বৰষুণ দিছে। কি হ'ব আৰু চাওঁ কি হয়। দেখাততো ভালেই, বাকী চবেই চাই আছে আৰু এইবোৰ হৈ গ'ল আৰম্ভ। তো চাওক প্ৰথম পাকত কিমান স্পীড দিছে, বাপৰে বা, ল'ৰাইও ইমান স্পীড দিলে প্ৰথম পাকত, একেবাৰে 45-47 মানত সোমাব 1 পাকত। তো এই 1 নম্বৰজনীক চাওক, মই অলপ জুম কৰিব ট্ৰাই কৰোঁ প্ৰবচন হয়নে হৈছে। এই 1 নম্বৰক চাওক, এতিয়া ইমান স্পীডত দৌৰি আছে, নেক্সট পাকত কেই নম্বৰত থাকে মোক কমেণ্ট কৰি জনাব। তো চাওঁ কি হয়, বেছি কৈ নাথাকোঁ নহ'লে আপোনালোকৰো অলপ আমনি লাগিব পাৰে। তো চাই থাকক ভিডিঅ'টো। যদি আপোনালোকে ভিডিঅ'টো অলপ মন বিচাৰে যে ইহঁতৰ পাকটো প্ৰথমতে ফাষ্ট আছিল, তাহাঁত এতিয়া শ্ল' হ'ল, কাৰণ এইটো ভুল সকলোৱে কৰে। কাৰণ এইটো এটা হ'ল নাৰ্ভাছনেছ, তাৰপিছত তেওঁলোকে ভাবে কি এজনমান আগত ওলাই গ'ল মোতকৈ, মই আৰু তেওঁৰ পিছত কিয় পৰিম, ময়ো আগত ওলাই যাওঁ। তো যদি আগৰজনক ফ'ল' কৰি যদি স্পীড লগাই দিয়ে, আপোনাৰ ষ্টেমিনা একেবাৰে নোহোৱা হৈ যাব লাষ্টলৈকে, ঠিক আছে। তো ইয়াত আপোনালোকে দেখা পাইছে 1 নম্বৰজনী এতিয়া 2 নম্বৰত আহিল, 2 নম্বৰ ক'ত, এতিয়া 3 নম্বৰতে আহিব লাগে, 4 নম্বৰ হৈ গ'ল। তো এইটো ভুল আপোনালোকে কেতিয়াও নকৰিব। আপোনালোকে এতিয়া যোনটো প্ৰেক্টিচ কৰি আছে, যোনটো ষ্টেপত আপোনালোকে টাইম মেইনটেইন কৰি আছে 8 পাকটো, সেইটো আপোনালোকে কেতিয়াও এৰি নিদিব, ঠিক আছে। আপোনালোকে একেবাৰে নিজৰ মতে দৌৰি থাকক, বেলেগে দৌৰিছে তেওঁলোকক যাব দিয়ক, তেওঁলোকৰ ষ্টেমিনা বেলেগ আৰু আপোনালোকৰ ষ্টেমিনা বেলেগ। কৰোঁতে কৈছিল আমাৰ হাতৰ 5টা আঙুলি কেতিয়াও সমান নহয়, ঠিক আছে। তো আপোনালোকে নিজৰ যোনটো ষ্টেপ, নিজৰ যোনটো টাইম, সেইমতে দৌৰিব। 1 নম্বৰক চাওক কিমান শ্ল' হৈছে, কামেই নাই, এতিয়া ষ্টেমিনাই নাই, ঠিক আছে। তাতে আৰু আপোনালোকৰ মাইনাছ পইণ্ট হ'ল বোকা, 1 নম্বৰ বোকা, 2 নম্বৰ হ'ল এই ৰ'দ, ঠিক আছে। আপোনালোকে যিমান পাৰে ষ্টেমিনা বচাওক, ষ্টেমিনা বচাওক, আৰু নিজৰ যোনটো ষ্টেপ, বাৰে বাৰে কৈছোঁ, নিজৰ যোনটো ষ্টেপ আৰু নিজৰ যোনটো টাইম মেইনটেইন কৰিব পাৰে, সেইটো একেবাৰে এৰি নিব, ঠিক আছে। আপোনালোকে এইটো ভুল কেতিয়াও নকৰিব। বাকি সবের ওপর
কিমান ৰানিং এটো 5 ৰানিং Soi pang lah itu. Soi running. Soi agro na baro. Soi agro na baro. Soi agro. Hello, mana? Soi ole, soi running itu. Soi sari ol, soi pang ole. Noroy itu itu bercerun noroy zero. সব নীল বলে দেই রে এটা তো বাস্ক ভালো যেতে কত গেল এইটা আলো দিয়া কলা তুই তো এক দুবারে Daure, daure, khatraning. Malah malah aspa. Oh, 1 menit atau 2 back. Malah malah. 1 menit atau 2 back. Menit juga marah. Ada mana stop aja sabar aja nih, bal. Kakek dong. Sulir aja, sulir balo. Ini itu. Jitu speed busy potong mode, mana? Kiki, kita pas nak beri cair reply. Ini mending kita balau di sini. Siapa sih? Ya, dia sih. Dia praktis pun baik sih. Aji pas jam sih baru tu. তো আজি ভিডিওটো ইমানে আছে যদি ভাল পালে তেতিয়া হলে লাইক কৰিব শেয়ার কৰিব আৰু শেয়ারটো কৰিব এতিয়া লকে জুনে কি চাই আছে জুনে এতিয়া লকে ইন্টারভিউ দিয়া নাই তেওঁলোককো শেয়ার কৰি দিব মই 100% বুলি নক কমসে কম 10% হলেওতো অলপটো উৎসাহ পাব যে কেনেকে দৌৰিব লাগে কেনেকে কি কৰিব লাগে ঠিক আছে তো এই ভিডিওটো যিমান পাৰে শেয়ার কৰক লাইক কৰক আৰু যদি আপোনালোকে ভিডিওটো নতুন তেতিয়া হলে সাবস্ক্রাইব কৰক তাহলে মানে ধন্যবাদ।